সংসারে মরমরে মায়া মায়া ভরা দুসকুল দিয়া জুড়িয়া সাহিব দূর নীর জোনা কি হয় রোলা কি ধরো তোরে গুবির তুমি মরম কিল আসুইজিয়া হে মনে আশা যদি বারে বারে খুশি জুয়া মো কিয় কন্দুয়া নানি পাখে মে কারাতি মেলাকে মুখ ওদরি এ মায়া মাধু মায়া তুমি জানো খোসা এখন ফুলাম গামোচাৰে সম্ভাষণ জনাব বিচাৰিছোঁ। তেখেতক সম্ভাষণ জনাব সাংস্কৃতিক উপসমিতিৰ সভাপতি সন্মানীয় হেমন্ত ডেকাদেৱে। প্রথমতে ধন্যবাদ জ্ঞাপন করেছি, ইমান ধুনিয়া অনুষ্ঠান, ইমান ধুনিয়া পরিবেশ, অকমান জোরকে হাত চাপ দিয়ে গেলে আমাক বরখন একো করব নরে, হয় না? আমি যিখিনি আছো এইখিনি এনজয় করিম, এইখিনি নাচিম, হয় না? তো বহুত বহুত ধন্যবাদ মসলপুর সর্বজনীন অর্থাৎ শ্রী শ্রী দুর্গা পূজার
उद्यापन कमिटी माननीय सम्मानीय व्यक्ति दादा सकल मैं बहुत बहुत धन्यवाद ज्ञापन करिछो मोक इयाते मातार बाबे इमान धुनिया के मोक सिनाकी दियार बाबे सम्मान दियार बाबे सकलो माननीय सम्मानीय सकल दादा सकल सकलोलै मैं धन्यवाद ज्ञापन करिछो। आजि बतर बेया तथापिओ आपनालोके इमान गुट खाइछे होना ना अकमान हाथ सबर दिया बतर भय करा ना आपनालोके सो सकलो मैं दुर्गा पूजा उपलक्षे आमि गोटाई ड्रीम्स बेन होइ আপনালোকলৈ মই আমি বহুত বহু বহু মৰম জনাইছো আৰু সকলোলৈ বহুত ভাল দিন আনক দুৰ্গা মালৈ আমি অনুৰোধ কৰিছো আৰু আশা ৰাখিছো আমি ধুনিয়াকে আমাৰ আজিৰ অনুষ্ঠান আমি চলাই নি যাম আৰু এটাই কথা কম ফুকন বৰ জোৰ থাকিব তাতে সকলো জনগোষ্ঠী কি চলিব ঠিক আছে কোনো জাতি নাই কোনো ধৰ্ম নাই মোৰ এটাই লক্ষ্য মই সকলো জনগোষ্ঠী ভাল পাওঁ বড়ো অসমীয়া নেপালী বেংগলী আদিবাসী কাৰ্বি মিচিং গাৰো হাজং আর বহুত কিবা কিবি আছে আজিলৈকে মই ১২টা ভাষাত গীত গাইছো আৰু মই অসমত বহুত ভাষা মই শিকিব লগা আছে আৰু শিকি যাম জাস্ট আপোনালোক অকমান হাত চাপৰ জোৰকে লাগিব থ্যাংক ইউ ৰজাত থ্যাংক ইউ সো আমি আৰম্ভ কৰিম এতিয়া অ'কে